সোমাই আছে বিহুৰ যোনটো, এইটো বস্তু গম পাইছানে, এই বস্তুটো সেইটো বাহিৰত নাথাকে, বাহিৰৰ মানুহে নহয়, ফ'ৰ বাই ফ'ৰ কৰি থাকে, বুজিছেনে, দে ডোণ্ট ন' দিছ অফ থিং, এণ্ড অনলি ৰেগে আছে যোনটো উল্টা অফ, গতিকে বিহু ইজ ৰিয়েলি ইণ্টাৰেষ্টিং দেট ৱে, হা, গতিকে আমি আমি এইটো বাহিৰত এনেকৈ কৰোঁ। ওই বেলি বিহুটি ৰমকে জমা ঐ নাহ ফুল ফুলি বটা অবতৰত কিন্তু গাই আছো দেই, অ না ফুলৰ গোন্ধে পাই লাহৰি ততে নাই ঐ উজতত ভাঙি জাজত ঢোল পেপা নাই, কিন্তু বস্তুটো গম পাইছেনে, একেধৰণে অকমান লৰিব পাৰিলে গামোচা নিয়ৰত কোমাই মূৰেৰে মাৰি এনেকে বহি আছে আৰু, গতিকে আপোনালোকে এখন খুলি মূৰত বাঢ়ি অকমান লৰি দিয়ক আৰু। পাক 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 চন্দক মই ইহনি মাজুলী কিমান বাদ পাক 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 চন্দক মই ইহনি মাজুলী কিমান বাদ ঐ ইফালে নেচাবি সিফালে নেচাবি মাজতে নাচি থাক ঐ নাচো নলাগিব নাচো নলাগিব পাক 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 পাকে ও নাচু নলাগিব নাচু নলাগিব নাচু নলাগিব পাক বিকান্ত গীতাৰ চাইছো গোৱা ইজি ৰাউ পাৰহে ঠিক বিকান হিয়ৰ গীতা এটল চপাই নাহৰ একুলিও পাই পিনু টান নাই দিও টান নাই অথও টান নাই বহু টান নাই অ নাচো টান নাই অ পিন্ধু টান নাই অ চাও টান নাই অ শুনো টান নাই অ ৰিচিব চিব হু হু হে খাওঁ যদি খা অ নেখাওঁ যদি যা অ কি কৰোঁ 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 বাপেকে চাহ কি হৈছে আজিকালি বিহু নুখুনা হ'ল নেকি হে অকণমান লৈ দিয়ক আৰু হ'ল আৰু দিয়ক পিছফালে কোনোবাই নাচো নাচো কৰি আছে, তেওঁলোকে পাতিছে যিহেতু নামাতিলে বৰ বেয়া কথা হ'ব দেই, হা, আৰু তাতে ইমান ধুনীয়া সোণোৱালী হৈ আছে নহয়, অকণ মাতিলে ভাল হ'ব, চাওকচোন আই নাচিব পাৰিলে নাচনি আহিলে আৰু ভাল নালাগে জানো মনটো, আইঅ দেহি অ মোক ইপাত তোক সিপাত মাজতে বৰদিন নৈ অ আমাৰ যোজনাটো ইয়াতে কৈছোঁ, মই সদায় বাহিৰত কৈ থাকোঁ, মানুহক বুজাই থাকিব লাগে যে মাই হাউচ ইজ দিছ চাইড অফ দ্য ৰিভাৰ, ইউৰ হাউচ ইজ দেট চাইড অফ দ্য ৰিভাৰ, এণ্ড ইন বিটুইন ইজ দ্য ৰিভাৰ, এইটো বুজাই থাকিব লাগে, আজি চবেই বুজি পায়, চ' প্লিজ আজি আৰু হাঁহ হেঁটো ক'বলৈ নাই, চবেই হয়ে ক'ব আৰু, বেয়া মাতবোৰ নামাতিব, খালি ধুনীয়াকৈ হাঁহটো কওক দেই, হয়তো কওক,
ও মুগাই বা তুগ কিবান মাজারে বৌদি নৈ মাজারে বৌদি নৈ ইয়াতকে দিল্লী আর সিঙ্গাপুর বেশি চিঁ হয়েছিল দে লাস্ট পাইছো চিঁড়িলে অকন মেডিটেশন হবো উখা উখা হবো অকন চিঁক ও মুগ ইবার তুগ সিপার মাজারে বৌদি নৈ আকৌ চাওঁ দে আমি এইফালে রখাই মেলি আমার যন্ত্র ও মুগ ইপার গ্যালারি তুগ ইপার ও মাজারে বৌদি ভি আই পি চৰাই হোৱা হলে উৰি গলো হেতেন দুহাতে দুপাখি লৈ মঞ্জিল কোটে কান্দে এটা পদুৱাৰ অখিলি খিলি বেঙেনা পাতে মঞ্জিলি কোটে কান্দে এটা পদুৱাৰ অখিলি খিলি বেঙেনা পাতে মঞ্জিলি কোটে কান্দে এটা পদুৱাৰ অখিলি খিলি বেঙেনা পাত এই হঠাৎ লাজ কৰিলে দেখিছেনে এই বিহু বস্তুটো এনেকুৱাই আৰু লাজ তাজ লাগি যায়গে এনেই তেওঁলোকে কেমেৰাত ওলায়ে থাকে অনবৰত হ্যাঁ দিনের দিন তো আচ্ছা আমি লাস্ট আগে ট্রাই করছো যোজনা কেন লাগে চাও ও মুগ এবার তুগ সিপার মাজারে বৌদি নৈ মুগ এবার তুগ সিপার মাজারে বৌদি নৈ এটি নহয় ও মুগ এবার তুগ সিপার মাজারে বৌদি নৈ চৰাই হোৱা হলে উৰি গলো হেতেন দুহাতে দুপাখি লৈ মঞ্জি কোটে কান্দে এটা পদুৱাৰ গিলি গিলি বেঙেনা পাতে মঞ্জিলি কোটে কান্দে এটা পদুৱাৰ গিলি গিলি বেঙেনা আকৌ মঞ্জিলি কোটে কান্দে এটা পদুৱাৰ গিলি গিলি বেঙেনা পাতে মঞ্জিলি কোটে কান্দে এটা পদুৱাৰ গিলি গিলি বেঙেনা পাত ঐ মুগ ইপাৰ তুগ সিপাৰ মাজতে বৌদি নৈ চৰাই হোৱা হলে উৰি গলো হেতেন দুহাতে দুপাখি লৈ মঞ্জিলি কোটে কান্দে এটা বৰদুৱাৰ গিলি গিলি বেঙেনা পাতে মঞ্জিলি কোটে কান্দে এটা বৰদুৱাৰ গিলি গিলি বেঙেনা আকৌ মঞ্জিলি কোটে কান্দে এটা বৰদুৱাৰ গিলি গিলি বেঙেনা পাতে মঞ্জিলি কোটে কান্দে এটা বৰদুৱাৰ গিলি গিলি বেঙেনা পাত ও কেতেকি চৰাই কেতেক সৌ সূতা কেতেক সৌ সূতা মোৰ দেউতাই চাগে দেখি আছে তেখেত বিহু সম্ৰাট জানে নহয় সেইটো কৈছে ই কি যে কৈছে এইখন আৰু ও কেতেকি চৰাই কেতেক সৌ সূতা কেতেক সৌ সূতা কেতেক সৌ সূতা মোৰ বাটৰে যত কি নাচৈ মদাৰ পানে কি নাচৈ মদাৰ চৈ মদাৰ পা কেতেকি চৰাই কেতেক সৌ সূতা কেতেক সৌ সূতা কেতেক সৌ সূতা মোৰ বাটৰে যত কি নাচৈ মদাৰ পানে কি নাচৈ মদাৰ চৈ মদাৰ পা চালন মলঙিলে দুই চেলেপাত হাবিৰে গুমুৰা দুই চেলেপাত চালন মলঙিলে দুই চেলেপাত হাবিৰে গুমুৰা দুই চেলেপাত হাবি হাবি যাওঁ জুই চেলেপাত পেপমাত আইকণ ওলাই মাত যি হ'ব হৈছে শৰীৰত একাত বোকাত চেলাজো কেওবাই ৰুবা ৰুব লাগিব একাত বোকাত চেলাজো কেওবাই ৰুবা ৰুব লাগিব তই নাচনাচ মই নাচনাচ মোৰ লগত আওজনী কোন নাচনাচ হৈ তই নাচনাচ মই নাচনাচ মোৰ লগত আওজনী কোন নাচনাচ হৈ কেতেকি চৰাই ও কেতেক সূতা ও কেতেকি চৰাই কেতেক সূতা কেতেক সূতা কেতেক সূতা মৌ আমাৰ যত কিনা চৈ মদাৰ পানে কিনা চৈ মদাৰ চৈ মদাৰ পান ও চালন মলঙিলে দুই চেলেপাত হাবিৰে গুমুৰা দুই চেলেপাত চালন মলঙিলে দুই চেলেপাত হাবিৰে গুমুৰা দুই চেলেপাত হাবিয়ে হাবিয়ে যাওঁ দুই চেলেপাত পেপমাত আইকণ ওলাই মাত যি হ'ব হৈছে শৰীৰৰ গাত এগাৰ বোকাৰ চেলাজি ৰোৱা ৰুব লাগিব এগাৰ বোকাৰ চেলাজি ৰোৱা ৰুব লাগিব তই নচনা মই নচনা মোৰ লগতে আওজনী কোন নচনা আছে তই নচনা মই নচনা মোৰ লগতে আওজনী কোন নচনা আছে তই নচনা মই নচনা মোৰ লগতে আওজনী কোন নচনা আছে তই নচনা মই নচনা মোৰ লগতে আওজনী কোন নচনা আছে তই নচনা মই নচনা মোৰ লগতে আওজনী কোন নচনা আছে তই নচনা মই নচনা মোৰ লগতে আওজনী কোন নচনা আছে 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 কোন নচনা